যদি আপোনাৰ ইশ্ৰম কাৰ্ড আছে তেনেহ'লে এইটো ভিডিঅ' আপোনাৰ বাবে বহুত ইম্পৰ্টেণ্ট হ'ব ইশ্ৰম কাৰ্ড থকা হিতাধিকাৰীসকলৰ কেইটামান আঁচনিৰ বিষয়ে আপোনালোকে এইটো ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব যদি আপোনাৰ ইশ্ৰম কাৰ্ড আছে তেনেহ'লে আপোনাৰ ঈশ্ৰম কাৰ্ডত কি কি নতুন আঁচনি আহিছে কি কি আঁচনিৰ বেনিফিট আপুনি ল'ব পাৰিব অনলাইনযোগে কেনেকৈ চেক কৰিব পাৰিব আপোনালোকে এইটো ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব আপোনাৰ মোবাইলৰ সহায়ত অনলাইনযোগে চেক কৰি ল'ব পাৰিব আপোনাৰ ইশ্ৰম কাৰ্ডত কি কি নতুন আঁচনি আহিছে কি কি সুবিধা আহিছে যিকেইটাৰ লাভ আপুনি উঠাব পাৰিব অতি সহজে চেক কৰি ল'ব পাৰিব কেনেকৈ চেক কৰিব লাগে মই একেবাৰে সহজভাৱে দেখুৱাম আপোনালোকে ভিডিঅ'টো কমপ্লিট চালেহে গোটেইখিনি বুজিব পাৰিব আপোনাৰ ঈশ্ৰম কাৰ্ডত কি কি আঁচনি আছে কি কি সুবিধা আছে যদি চেক কৰিব বিচাৰে তেনেহ'লে গুগল বজাৰ অ'পেন কৰিব আৰু ই শ্ৰম লিখি চাৰ্চ কৰি দিব তাৰপিছত ওপৰত যিটো লিংক দিয়া হৈ আছে ই শ্ৰম আপোনালোকে এইটো লিংকৰ ওপৰত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এনেকৈ ই শ্ৰমৰ প'ৰ্টেলটো অ'পেন হৈ যাব ইয়াত আপোনালোকে দেখিবলৈ পাইছে এইটো পেজৰ লিংক মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি থৈছোঁ তাত গৈ ডাইৰেক্ট আপোনালোকে এইটো পেজত আহিব পাৰিব এইটো পেজত অহাৰ পিছত ইয়াত চাওক তিনিটা চাৰ্ভিছ দিয়া হৈ আছে প্ৰথমটো হ'ল ৰেজিষ্টাৰ অন ই শ্ৰম তলত চাওক ঠিক আছে অলৰেডি ৰেজিষ্টাৰেড আপডেট আপডেটৰ ওপৰত ক্লিক কৰি দিব যেতিয়া আপডেটৰ ওপৰত ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা পেজ আহিব প্ৰথমতে ইয়াত চাক ঠিক হৈছে ইউ এ এন নাম্বাৰ ইয়াত আপোনাৰ ই শ্ৰম কাৰ্ডৰ নম্বৰটো বসুৱাব লাগিব ইয়াত চাক তিনিটা ঘৰ দিয়া হৈ আছে আপোনালোকে ই শ্ৰম কাৰ্ডত যিটো নম্বৰ আছে সেই নম্বৰটো ইয়াত বসুৱাই দিব তাৰপিছত ডেট অফ বাৰ্থ ইয়াত ডেট অফ বাৰ্থটো বসুৱাই দিব আৰু এই কেপচাৰটো ইয়াত বহুৱাই দিব আৰু জেনেৰেল অ' টি পিত ক্লিক কৰি দিব তাৰপিছত আপোনাৰ মোবাইলত এটা অ' টি পি পঠিয়াব অ' টি পিটো ইয়াত বসুৱাই দিব ইয়াত অ' টি পিটো বসুৱাই দিয়াৰ পিছত তলত চাক টি আছে বেলেটেড বেলেটেডৰ ওপৰত ক্লিক কৰি দিব তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱা পেজ আহিব ইয়াত চাক টি আছে ফাইন এলিজিবল স্কীম আপুনি ইয়াৰ পৰাও স্কীম বিচাৰিবও পাৰে আপোনালোকে এইটো পেজ ক্ল'জ কৰি দিব তলত চাক টি আছে ক্ল'জ ক্ল'জ কৰি দিব ক্ল'জ কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা পেজ আহিব ইয়াত চাওক তিনিটা চাৰ্ভিছ দিয়া হৈ আছে এটা হ'ল আপডেট প্ৰফাইল আৰু এটা হ'ল ডাউনলোড ইউ এন কাৰ্ড আপোনালোকে ডাউনলোড ইউ এন কাৰ্ডৰ ওপৰত ক্লিক কৰি দিব তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱা পেজ আহিব ইয়াত আপোনাৰ ইশ্ৰম কাৰ্ডটো শ্বু কৰিব ছাইডত চাওক কেইবাটাও চাৰ্ভিছ দিয়া হৈ আছে পাঁচটা চাৰ্ভিছ দিয়া হৈ আছে এইকেইটাৰ বাবে আপুনি এপ্লাই কৰিব পাৰিব প্ৰথমতে চাওক দিয়া হৈছে ফাইন ইলিজিবল স্কীম আপোনাৰ ইশ্ৰম কাৰ্ডত কি কি স্কীম আহিছে যদি আপুনি চেক কৰিব বিচাৰে তেনেহ'লে ইয়াত ক্লিক কৰি চেক কৰিব পাৰিব এইটো চাৰ্ভিচৰ ওপৰত ক্লিক কৰি দিব যেতিয়াই ফাইন ইলিজিবল স্কীমৰ ওপৰত ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা এটা পেজ আহিব প্ৰথমতে ইয়াত চাওক দিয়া হৈছে এপ্লয়মেণ্ট ষ্টেটাছ ইয়াত ক্লিক কৰি দিব যদি আপুনি এপ্লয়মেণ্ট হয় তেনেহ'লে এপ্লয়মেণ্টটো চিলেক্ট কৰি দিব আৰু যদি আন এপ্লয়মেণ্ট হয় তেনেহ'লে আন এপ্লয়মেণ্টটো চিলেক্ট কৰি দিব তাৰপিছত ইজ বি পি এল ইউজাৰ ইয়াত ক্লিক কৰি দিব যদি আপুনি বি পি এল ইউজাৰ হয় তেনেহ'লে য়েছটো চিলেক্ট কৰি দিব নহ'লে ন'টো চিলেক্ট কৰি দিব তাৰপিছত ফেমিলি এনুৱেল ইনকাম আপোনাৰ পৰিয়ালৰ এনুৱেল ইনকাম কিমান ইয়াত দেখুৱাই দিব তাৰপিছত ইজ মাইনৰিটি আপুনি মাইনৰিটি হয় নেকি ইয়াত ক্লিক কৰি দিব যদি হয় তেনেহ'লে য়েছটো চিলেক্ট কৰি দিব নহ'লে ন'টো চিলেক্ট কৰি দিব এনেকৈ আপোনালোকে এইকেইটা বসুৱাই দিব আপুনি আপোনাৰ মতে বসুৱাব এইকেইটা বসোৱাৰ পিছত তলত চাওকটোৱে আছে গীত স্কিম গীত স্কীমৰ ওপৰত ক্লিক কৰি দিব যেতিয়া গীট স্কিমৰ ওপৰত ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকৈ স্কীমকেইটা ওলাই পৰিব ইয়াত আপোনালোকে দেখিবলৈ পাইছে ইয়াত বহুতকেইটা স্কীম দিয়া হৈ আছে ইয়াত চাওক তেৰটা পেজ দিয়া হৈ আছে আপুনি এইকেইটা স্কীমৰ বাবে এপ্লাই কৰিব পাৰিব প্ৰথমতে ইয়াত চাকটি আছে স্কিম টাইটেল তাৰপিছত স্কিম নেম তাৰপিছত ইয়াত স্কীমৰ ডিটেইলছটো দিয়া হৈ আছে আপোনালোকে চাব পাৰিব ইয়াৰ পৰা আপুনি যিকোনো স্কীমৰ বাবে এপ্লাই কৰিব পাৰিব যদি আপুনি কোনো এটা স্কীমৰ বাবে এপ্লাই কৰিব বিচাৰে তেনেহ'লে ইয়াত যিটো স্কীমৰ টাইটেল দিয়া হৈ আছে টাইটেলৰ ওপৰত ক্লিক কৰি আপুনি এপ্লাই কৰিব পাৰিব তাৰপিছত দুই নম্বৰত চাকটি হৈছে লুক ইন ফৰ এ জব আপোনাৰ ইছ্ৰম কাৰ্ডত জব আছেনে নাই যদি চেক কৰিব বিচাৰে তেনেহ'লে দুই নম্বৰত যিটো ছাৰ্ভিচ দিয়া হৈ আছে লুক ইন ফৰ জব এইটো চাৰ্ভিছৰ ওপৰত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা পেজ আহিব ইয়াত চাওক এটা লিংক দিয়া হৈ আছে আপোনাৰ ইশ্ৰম কাৰ্ডত কিবা জব আছে নেকি যদি চেক কৰিব বিচাৰে তেনেহ'লে এইটো লিংকৰ ওপৰত ক্লিক কৰি আপুনি জবৰ বাবে এপ্লাই কৰিব পাৰিব তাৰপিছত তিনি নম্বৰত চাকটি আছে লুক ইন ফৰ স্কিল যদি আপুনি কোনো ট্ৰেইনিং ল'ব বিচাৰে তেনেহ'লে ইয়াত ক্লিক কৰি ট্ৰেইনিঙৰ বাবে এপ্লাই কৰিব পাৰিব ইয়াত আপুনি একেবাৰে ফ্ৰী ট্ৰেইনিং কৰিব পাৰিব তাৰপিছত তলত চাকটি আছে এন এ পি এছ যদি আপুনি এন এ পি এছত এপ্লাই কৰিব বিচাৰে তেনেহ'লে ইয়াত ক্লিক কৰি এপ্লাই কৰিব পাৰিব তাৰপিছত লাষ্টত চাকটি হৈছে এনৰোলমেণ্ট ফৰ পেঞ্চন যদি আপুনি কোনো পেঞ্চনৰ বাবে এপ্লাই কৰিব বিচাৰে বা আপোনাৰ ইশ্ৰম কাৰ্ডত কোনো পেঞ্চন আহিছেনে নাই যদি চেক কৰিব বিচাৰে তেনেহ'লে এনৰোলমেণ্ট ফৰ পেঞ্চনৰ ওপৰত ক্লিক কৰি দিব যেতিয়া ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা এটা লিংক আহিব ক্লিক হাৰ যিটো লিংক দিয়া হৈ আছে এইটো লিংকৰ ওপৰত ক্লিক কৰি আপুনি পেঞ্চন চেক কৰিব পাৰে আপোনাৰ ঈশ্ৰম কাৰ্ডত কি কি পেঞ্চন আছে চেক কৰিব পাৰিব আৰু পেঞ্চনৰ বাবে এপ্লাই কৰিব পাৰিব